এতিয়া আপুনি আপোনাৰ মোবাইলটো বুঢ়া আঙুলিৰে নহলেবা আপোনাৰ ইনডেক্স ফিংগাৰে স্ক্ৰল কৰি আছে নেকি, তাৰ ফলত আপোনাৰ আঙুলিবিলাক টাইট হৈ গৈছে আৰু মাজে মাজে টানি টানি ধৰি থকা হৈছে। আপোনাৰ যদি এইটো সমস্যা হৈছে, আজি মই আপোনাৰ এইটো সমস্যা দূৰ কৰা কেইটামান বহুত বেছি ইজি আৰু ইফেক্টিভ এক্সাৰচাইজেছ লৈ আহিছোঁ। প্ৰথম এক্সাৰচাইজটোৰ বাবে আপুনি আপোনাৰ হাত দুখন এনেকৈ বন্ধ আৰু এনেকৈ খুলিব, এক্সাৰচাইজটো 10 বাৰ ৰিপিট কৰিব। নেক্সট এক্সাৰচাইজটোৰ বাবে আপুনি আপোনাৰ হাত দুখন এনেকৈ ছাইডত ৰাখি হাতৰ পতা দুখন তলফালে কৰিব, তাৰপিছত ওপৰফালে কৰিব। এক্সাৰচাইজটো 10 বাৰ দুইখন হাততে ৰিপিট কৰিব। নেক্সট এক্সাৰচাইজটোৰ বাবে আপুনি আপোনাৰ হাতৰ আঙুলিকেইটাৰে এটাই আনটোক এনেকৈ চুব, মানে বুঢ়া আঙুলিৰে বাকী গোটেইকেইটা আঙুলিক এনেকৈ চুব আৰু এক্সাৰচাইজটো দুইখন হাততে 10 বাৰকৈ ৰিপিট কৰিব। নেক্সট এক্সাৰচাইজটোৰ বাবে আপুনি আপোনাৰ হাতখনেৰে যেনেকৈ এটা ফুল ফুলে সেইটো মুভমেণ্ট কৰিব লাগিব। হাতখন এনেকৈ বেণ্ড কৰি ৰাখি লাহে লাহে ফুল ফুলি যোৱাৰ দৰে এনেকৈ খুলি দিব আৰু লাহে লাহে আকৌ এনেকৈ বন্ধ কৰি দিব। এক্সাৰচাইজটো 10 বাৰকৈ ৰিপিট কৰিব। নেক্সট এক্সাৰচাইজটোৰ বাবে আপুনি আপোনাৰ হাতেৰে এনেকৈ হাৰমনিয়াম বজাব। এক্সাৰচাইজটো এনেকৈ 10 বাৰ ৰিপিট কৰি আৰু নেক্সট এক্সাৰচাইজৰ বাবে আপুনি আপোনাৰ বুঢ়া আঙুলিটোৰে এনেকৈ ৰাউণ্ড ৰাউণ্ডকৈ মুভমেণ্ট কৰিব আৰু এক্সাৰচাইজটো 10 বাৰকৈ ৰিপিট কৰিব। থেংক ইউ।